Now I am going to explain the demerits of open education. এতিয়া মই তোমালোকক মুক্ত শিক্ষাৰ অসুবিধাসমূহৰ বিষয়ে কব গৈছো। যেনেকে প্ৰত্যেকটো বস্তুৰে ভাল আৰু বেয়া দুটা দিশ থাকে, ঠিক তেনেকে আমাৰ মানে এই শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত কি আছে, কিছুমান ভাল দিশ আছে, কিছুমান বেয়া দিশ আছে। গতিকে এই মুক্ত শিক্ষাৰ ক্ষেত্ৰতো আমি ইতিমধ্যে যিবিলাক সুবিধা সেইবিলাক আমি আলোচনা কৰিছোৱে। অৰ্থাৎ ইয়াৰ সুবিধাবিলাক আমি গম পালো, কিন্তু ইয়াত অসুবিধাও আছে যথেষ্ট। গতিকে অসুবিধাবিলাক কি কি হব পাৰে সেইবিলাক মই এতিয়া ক'ব গৈছো। যে ফাৰ্ষ্ট ডিমেৰিটচ বুলি ক'লে আমি ক'ব পাৰো নো স্কোপ ফৰ ছ'চিয়েলাইজেচন, অৰ্থাৎ সামাজিকীকৰণৰ
মানে টেস্ট আছে সেই টেস্টগুলা করিব লাগিলে আমি মেশিনটো বা যিটো ইনষ্ট্ৰুমেণ্ট সেই ইনষ্ট্ৰুমেণ্টটো আমি হাতে মানে কৰিব শিকিব লাগিব কিন্তু হাতে মানে কৰিলে কি কোৱা আৰু যদি ষ্টুডেণ্ট টিচাৰৰ মাজত মানে পাৰ্চনেল কণ্টেক্ট নাথাকে বা ষ্টুডেণ্টবিলাকে হোৱাটছআপ গৈ পেলাই শিক্ষা গ্ৰহণ কৰিব নোৱাৰে তেতিয়াহ'লে এই প্ৰত্যেকে বিভাগ পঢ়ি পোৱাত যথেষ্ট অসুবিধাৰ সৃষ্টি হয় গতিকে এইকেইটা হৈছে ইয়াৰ অসুবিধা ইয়াৰ উপৰিও আৰু বিভিন্ন অসুবিধা আছে যেনে যোগাযোগৰ কোনো সুবিধা নাথাকে বা আৱাজৰ
এই টাইমটো মানে সুবিধাজনক নহয়, কারণ কিয় ছাত্র ছাত্রীসকলে ইয়াত টিচারবিলাক লগ কৰিব পাৰে তেওঁলোকৰ নিজৰ সুবিধা অনুযায়ী বা সপ্তাহত কম বেছি দুদিন বা তিনিদিন লগ কৰিব পাৰে তাকো নিজৰ সুবিধা অনুযায়ী, এইটো সদায় লগ পোৱাটো সম্ভৱ নহয়। গতিকে এই যিটো তেওঁলোকৰ অসুবিধা থাকে ছাত্ৰ ছাত্ৰীসকলে ঘৰত পঢ়ি গৈ পেলাই তেওঁলোকৰ যিবিলাক প্ৰব্লেম থাকে সেই প্ৰব্লেমবিলাক তেওঁলোকে কি কৰিব পাৰে টিচাৰৰ লগত কণ্টেক্ট কৰি বা টিচাৰৰ লগত মানে পাৰ্চনেল কণ্টেক্ট কৰি পেলাই তেওঁলোকে প্ৰব্লেমবিলাক চলভ কৰিব পাৰে অনুষ্ঠানত আহি পেলাই। কিন্তু কথা হৈছে কি আহাৰ যিটো টাইমিং ভৰি দিয়া থাকে এই টাইমিংটো লিমিটেড, গতিকে এইখিনি সময়ত যথেষ্ট সুবিধাজনক নহয় বুলি আমি ক'ব পাৰোঁ। গতিকে এইবিলাক হৈছে অপেন এডুকেশ্যন বা মুক্ত শিক্ষাৰ কিছুমান অসুবিধা। গতিকে প্ৰত্যেক বস্তুৰে যেনেকে কিছুমান সুবিধা থাকে কিছুমান অসুবিধা থাকে, ভাল আৰু বেয়া প্ৰত্যেক বস্তুৰে দুটা দিশ থাকিবই। অপেন এডুকেশ্যনত হৈ কম খৰচী, ঘৰত থাকিয়ে পঢ়িব পাৰোঁ, নিজৰ সুবিধা মতে পঢ়িব পাৰোঁ, এনেকুৱা সুবিধা বহুত আছে। কিন্তু ইয়াৰ অসুবিধাও নথকা নহয়, অৰ্থাৎ এই মানে কি সকলো ধৰণৰ ছাত্ৰ ছাত্ৰী ইয়াত উপকৃত হ'ব নোৱাৰে। যদিও এইটো এডুকেশ্যন ফৰ অল বুলি কোৱা হৈছে, সকলোৰে বাবে মুক্ত বুলি কোৱা হৈছে, কিন্তু তথাপিও সকলোৰে বাবে শিক্ষা বুলি কোৱা হৈছে, তথাপিও কিন্তু সকলোৰে বাবে শিক্ষা বাস্তৱ ক্ষেত্ৰত হৈ উঠা নাই, মানে ইন প্ৰেক্টিকেল ফিল্ড ইট ইজ নট সাফিচিয়েণ্ট, মানে এইটো মানে যথেষ্ট সুবিধাজনক বা এভেইলেবল নহয়। গতিকে এইবিলাকে হৈছে মুক্ত শিক্ষাৰ কিছুমান অসুবিধা। মই ভাবোঁ তোমালোকৰ মুক্ত শিক্ষাৰ সুবিধা আৰু অসুবিধা এইখিনি নোটছখিনি অলৰেডি দিয়াই হৈছে, তোমালোকক বুজি পাইছে ভালকে পইণ্টছবিলাক। যদি বুজি পোৱাত কিবা অসুবিধা হৈছে মোৰ লগত পাৰ্চনেলি তোমালোকক কণ্টেক্ট কৰিবা, হোৱাটছএপ নম্বৰটো আছে, গতিকে তাৰপিছত কিবা যদি প্ৰব্লেম হয় তোমালোকে সুধি ল'ব পাৰিবা। গতিকে এইখিনিলৈকে আমাৰ এই যিটো ছেকেণ্ড চেপ্টাৰ নন ফৰ্মেল এডুকেশ্যন, নন ফৰ্মেল এডুকেশ্যনটো এইখিনিতে কমপ্লিট হ'ল। গতিকে ইয়াৰ পিছত আমি নেক্সট চেপ্টাৰ ষ্টাৰ্ট কৰিম। গতিকে নন ফৰ্মেল এডুকেশ্যনৰ ভিতৰত আমি কি কি পঢ়িলো, নন ফৰ্মেল এডুকেশ্যন কি, হোৱাট ইজ মানে নন ফৰ্মেল এডুকেশ্যন অৰ্থাৎ অৱদানগতিক শিক্ষা কি, ইয়াৰ সুবিধা অসুবিধা মানে কি, ইয়াৰ কিছুমান বৈশিষ্ট্য উদ্দেশ্য এইবিলাক আমি পঢ়িলো, কেৰেক্টাৰিষ্টিক্স অবজেক্টিভছ। নেক্সট আমি পঢ়িলো কি কৰেছপণ্ডেঞ্চ কোৰ্চ, কৰেছপণ্ডেঞ্চ কোৰ্চৰ মেৰিটছ, ডিমেৰিটছ, কৰেছপণ্ডেঞ্চ কোৰ্চৰ কেৰেক্টাৰিষ্টিক্স, কৰেছপণ্ডেঞ্চ কোৰ্চৰ অবজেক্টিভছ এইবিলাক কেতিয়া ষ্টাৰ্ট হৈছিল এইবিলাক আমি পঢ়িলো। তাৰপিছত পঢ়িলো আমি ডিষ্টেঞ্চ এডুকেশ্যন, দূৰশিক্ষা, দূৰশিক্ষা কি, ইয়াৰ অৰ্থ বৈশিষ্ট্য সুবিধা অসুবিধা এইবিলাক পঢ়িলো। তাৰপিছত আমি অপেন স্কুল পঢ়িলো, অপেন ইউনিভাৰ্চিটি পঢ়িলো, অৰ্থাৎ মুক্ত শিক্ষা পঢ়িলো, মুক্ত শিক্ষাৰ লগতে মুক্ত শিক্ষাৰ এই দুটা টাই অপেন স্কুল এণ্ড অপেন ইউনিভাৰ্চিটি অৰ্থাৎ মুক্ত বিদ্যালয় আৰু মুক্ত বিশ্ববিদ্যালয়ৰ বিষয়ে আমি পঢ়িলো। গতিকে এই কথাখিনি মই ভাবোঁ তোমালোকৰ ক্লিয়াৰ হৈছে, যদি কিবা বুজাত অসুবিধা হৈছে মোক পিছত সুধি ল'বা, তোমালোকে পাৰ্চনেলি কণ্টেক্ট কৰি এছ এম এছৰ থ্ৰু দিয়ে হওক বা ফোন কৰিয়েই হওক, কিবা অসুবিধা থাকিলে তোমালোকে মোৰ লগত কণ্টেক্ট কৰি ল'বা। গতিকে নেক্সট ক্লাছত মই তোমালোকৰ লগত নেক্সট চেপ্টাৰ এটা ডিছকাছ কৰিম। গতিকে আজিলৈকে এই চেপ্টাৰটো ইয়াত কমপ্লিট, নোটছখিনি অলৰেডি দিয়া হৈছে, মানে যিখিনি মেইন ইম্পৰ্টেঞ্চ নোট, ইয়াৰ উপৰিও কিছুমান সৰু সুৰা কুৱেশ্যন আছে, তোমালোকক যেতিয়া ফিজিকেলি লগ পাম প্ৰিণ্ট কৰি পেলাই প্ৰিণ্ট আউট কৰি তোমালোকক নোটছখিনি দি দিয়া যাব। চ'